মৰমৰ বন্ধুসকল সাইলেব ব্যৱহাৰ কৰি সিগনেল প্ৰসেসিংৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম এই টিউটোৰিয়েলটোত সাইলেব ব্যৱহাৰ কৰি মই আপোনাক দেখুৱাম কেনেকৈ বিভিন্ন প্ৰকাৰৰ সিগনেলছ জেনেৰেট কৰা হয় আৰু সিগনেলছ এনালাইজ কৰিবলৈ বিভিন্ন অপাৰেশনছ প্ৰদৰ্শন কৰিম এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Ubuntu 11.04 অপাৰেটিং সিস্টেম হিসাবে Scilab ভাৰ্সন 5.3.3 ৰ হৈতে এই টিউটোৰিয়েলটো অভ্যাস কৰাৰ আগতে লাৰ্ণাৰ এজনৰ Scilabৰ মূল জ্ঞান থাকিব লাগিব Scilabৰ মূল জানিবলৈ অনুগ্ৰহ কৰি Scilabৰ বেসিক লেভেল সিৰিজৰ স্পোকেন টিউটোৰিয়েলছ চাওক যি আমাৰ ওয়েবসাইটত উপলব্ধ এই টিউটোৰিয়েলটোত মই তিনিটা মূল সিগনেলৰ বিষয়ে বৰ্ণনা কৰিম Continuous আৰু discrete sine wave হক প্লট কৰিম step function প্লট কৰিম ramp function প্লট কৰিম মই continuous আৰু discrete sine wave হক প্লট কৰাৰ হৈতে আৰম্ভ কৰিম আহক আমি Scilab console window লৈ যাও ইয়াত লিখক t সমান 0 colon 0.1 colon 2 পূৰণ percentage pi semicolon তেতিয়া x সমান sin of t semicolon তেতিয়া plot 2d বন্ধনীত t, x আৰু আপোনাৰ কিবোৰ্ডত এন্টাৰ কি টিপক এইটো এটা continuous sine wave আহক আমি discrete sine wave হক আলোচনা কৰো কনসোল উইন্ডোত লিখক plot 2 d3 বন্ধনীত ঊৰ্ধ্ব কমা gnn, t, x আৰু এন্টাৰ টিপক এইটো discrete sine wave এতিয়া আহক আমি step function আৰু ramp function প্লট কৰাৰ বিষয়ে আলোচনা কৰো মই ইতিমধ্যে signals.sce নামৰ ফাইলটোত step আৰু ramp signal জেনেৰেট কৰিবলৈ কোড লিখিলো আহক আমি Scilab এডিটৰ ব্যৱহাৰ কৰি এই signal.sce ফাইলটো খুলো আহক আমি এই কোডক এক্সিকিউট কৰো মেনু বাৰত এক্সিকিউট বুটামত টিপক step আৰু ramp signal এই প্লটত দৰ্শিত হৈছে এতিয়া আহক আমি শিকো কেনেকৈ সিগনেল এনালাইজ কৰিবলৈ বিভিন্ন অপাৰেশনছ প্ৰদৰ্শন কৰা হয় আহক আমি চাও কেনেকৈ দুটা সিগনেলৰ মাজত কনভলিউশন প্ৰদৰ্শন কৰা হয় আহক আমি Scilab console window লৈ যাও আৰু লিখক x সমান বৰবন্ধনীৰ মাজত 1, 2, 3, 4 তেতিয়া লিখক h সমান বৰবন্ধনীৰ মাজত 1, 1, 1 এতিয়া আহক আমি কনভলিউশনটো প্ৰয়োগ কৰো লিখি কনভল আৰম্ভণী বন্ধনী x, h সামৰণি বন্ধনী আৰু আপোনাৰ কিবোৰ্ডত এন্টাৰ টিপক ইয়াত আউটপুট এটা চাব পাৰি এতিয়া আহক আমি শিকো discrete ক্ৰম এটাৰ বাবে discrete Fourier transform inbuilt command dft ব্যৱহাৰ কৰি ইয়াত কনসোল উইন্ডোত লিখক x সমান বৰবন্ধনীৰ মাজত 1, 2, 3, 4 তেতিয়া লিখক বৰবন্ধনীৰ মাজত xf সমান dft বন্ধনীত x, -1 যত x হৈছে ইনপুট ভেক্টৰটো আৰু dft বাবে ফ্ল্যাগ মানটো হৈছে -1 আহক আমি এন্টাৰ টিপো আউটপুটটো এনেদৰে আহে এতিয়া মই আপোনাক দেখুৱাম কেনেকৈ ইনভাৰ্স ডিসক্ৰিট Fourier ট্ৰান্সফৰ্ম গণনা কৰা হয় ইয়াক একেটা ইনবিল্ট কমান্ড dft ব্যৱহাৰ কৰি কৰিব পাৰি Scilab console উইন্ডোত লিখক বৰবন্ধনী x সমান dft বন্ধনীৰ মাজত xf, 1 ইয়াত I dft বাবে ফ্ল্যাগ মানটো 1 এইটো হৈছে আউটপুটটো আহক আমি fft ব্যৱহাৰ কৰি ডিসক্ৰিট Fourier ট্ৰান্সফৰ্ম গণনা কৰো কনসোল উইন্ডোত লিখক x সমান বৰবন্ধনী 1, 2, 3, 4 এন্টাৰ টিপক আৰু লিখক y সমান fft বন্ধনীৰ মাজত x, -1
এন্টাৰ টিপক আৰু আপুনি আউটপুটটো এনেদৰে চাব পাৰে আহক আমি এতিয়া চাও কেনেকৈ ইনভাৰ্স ডিসক্ৰিট ফোৰিয়াৰ ট্ৰান্সফৰ্ম FFT ব্যৱহাৰ কৰি গণনা কৰা হয় Scilab কনসোল উইন্ডোত লিখক y সমান বৰবন্ধনীৰ মাজত 10, -2 +2 পূৰণ %i, -2, -2, -2 পূৰণ %i আৰু এন্টাৰ টিপক লিখক x সমান FFT বন্ধনীৰ মাজত y, 1 আৰু এন্টাৰ টিপক আউটপুটটো এনেদৰে দৰ্শিত হ'ব আহক আমি এতিয়া দুটা ভেক্টৰৰ মাজত কোৰিলেচনটো বিচাৰো Scilab কনসোল উইন্ডোত ইয়াক কৰিবলৈ লিখক x সমান বৰবন্ধনীৰ মাজত 1, 2, 3, 4 আৰু এন্টাৰ টিপক লিখক x2 সমান বৰবন্ধনীৰ মাজত 1, 3, 1, 5 আৰু এন্টাৰ টিপক লিখক r x1 x2 সমান কৰ বন্ধনীৰ মাজত x1, x2, 4 আৰু এন্টাৰ টিপক আউটপুটটো এনেদৰে দৰ্শিত হ'ব আহক আমি শিকো কেনেকৈ প্ৰদত্ত সিগনেলটো স্যাম্পল কৰা হয় আহক মই sampling.sce খোলো মই ইতিমধ্যে sampling.sce কোডটো লিখিলো ইয়াত এক্সিকিউট বুটামত টিপক প্লট এটা দৰ্শিত হৈছে আহক আমি মূলভাৱ চাও এই টিউটোৰিয়েলটোত আমি শিকিলো কেনেকৈ সাইন স্টেপ আৰু ৰেম্প সিগনেল প্লট কৰা হয় কনভলৰ দ্বাৰা লিনিয়াৰ কনভলিউশন প্ৰদৰ্শন কৰিবলৈ DFT দ্বাৰা DFT আৰু IDFT প্ৰদৰ্শন কৰিবলৈ FFT দ্বাৰা FFT প্ৰদৰ্শন কৰিবলৈ কোৰৰ দ্বাৰা কোৰিলেচনটো বিচাৰিবলৈ স্যাম্পলিং কৰিবলৈ এই URLত থকা কথাচিত্ৰটো চাওক ই স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় আপোনাৰ বেণ্ডউইথ যদি ভাল নহয় আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰৰ কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে অনুগ্ৰহ কৰি আমাক সংযোগ কৰক স্পোকেন টিউটোৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয় ই ভাৰত চৰকাৰৰ নেশ্যনেল মিছন অন এডুকেশ্যনৰ ICT MHRD দ্বাৰা সমৰ্থিত এই স্ক্ৰিপ্টটো মানসে অৱদান দিছে আৰু মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ